মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি তোমালোকৰ সমাজ বিজ্ঞানৰ ৰাজনীতি আৰু অৰ্থনৈতিক বিজ্ঞান যিটো খণ্ড আছে তৃতীয় খণ্ডটো এই খণ্ডটোৰ পৰা অৰ্থনীতি বিজ্ঞান ভাগটোৰ প্ৰথম অধ্যায়টো আৰম্ভ কৰিম এই অৰ্থনীতি বিজ্ঞান বিভাগটোৰ প্ৰথম অধ্যায়টো আছে মুদ্ৰা আৰু বেংক ব্যৱস্থা মুদ্ৰা আৰু বেংক ব্যৱস্থা আৰু ইয়াৰে মূল আলোচ্য বিষয়সমূহ হ'ল বিনিময় প্ৰথা আৰু ইয়াৰ অসুবিধাসমূহ আমি কি কি বিষয়ে আলোচনা কৰিম বিনিময় প্ৰথা কি আৰু ইয়াৰ অসুবিধাসমূহ কি এই বিষয়ে আলোচনা কৰিম লগতে মুদ্ৰাৰ ক্ৰম বিকাশ মুদ্ৰা কেনেকৈ বিকাশ হৈছিল সেই বিষয়ে আলোচনা কৰিম মুদ্ৰাৰ ধাৰণা বৈশিষ্ট্য কাৰ্যাৱলী শ্ৰেণী বিভাজন ভূমিকা আৰু অসুবিধাসমূহ আমি আলোচনা কৰিম লগতে বেংক কি বেংকৰ ধাৰণা উৎপত্তি বেংক কেনেকৈ উৎপত্তি হৈছে শ্ৰেণী বিভাজন বেংকৰ কি কি ভাগ আছে আৰু কাৰ্যাৱলী বেংকৰ ভাগ কাৰ্যসমূহ আমি আলোচনা কৰিম লগতে অনা বেংক কিছুমান বিত্তীয় প্ৰতিষ্ঠান আছে এই প্ৰতিষ্ঠানসমূহৰ বিষয়ে আমি এই পাঠটোত আলোচনা কৰিম এতিয়া আমাক প্ৰথম দিয়া আছে যে বিনিময় প্ৰথা কি এতিয়া আমি ইয়াত বিনিময় প্ৰথা ন কি সেই বিষয়ে জানিম সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ বিনিময়েই হ'ল বিনিময় প্ৰথা কোনো ব্যক্তি বা কোনো দেশেই আত্মনিৰ্ভৰশীল নহয় আটাইবোৰ লাগতিয়াল সামগ্ৰী কোনেও নিজে উৎপাদন কৰি ল'ব নোৱাৰে আত্মনিৰ্ভৰশীলতাৰ অভাৱেই পৰস্পৰ নিৰ্ভৰশীলতাৰ কাৰণ অৰ্থাৎ বিনিময় প্ৰথা কি এজন ব্যক্তিয়ে আন এজন ব্যক্তিৰ লগত কোনো এটা বস্তু সাল সলনি কৰি লোৱাই হৈছে বিনিময় প্ৰথা আৰু এজন মানুহ বা এখন দেশ কেতিয়াও সকলো ক্ষেত্ৰতে আত্মনিৰ্ভৰশীল হ'ব নোৱাৰে এখন দেশত লগা সকলোবোৰ সামগ্ৰী বা এজন মানুহক লগা সকলোবোৰ সামগ্ৰী কোনেও নিজে উৎপাদন কৰিব নোৱাৰে আত্মনিৰ্ভৰশীলতাৰ অভাৱেই হৈছে পৰস্পৰ নিৰ্ভৰশীলতাৰ কাৰণ আমি এজনে আন এজনৰ ওপৰত নিৰ্ভৰশীল হওঁ ব্যক্তিয়ে কয় ধান উৎপাদন কৰিছে আমি ইয়াতে এটা উদাহৰণ ধৰি লৈছোঁ যে উদাহৰণটোত এজন মানুহ আছে তেওঁ হৈছে ক আৰু তেওঁ কি উৎপাদন কৰিছে ধান উৎপাদন কৰিছে এক নিৰ্দিষ্ট অভাৱ পূৰণ কৰিবলৈ তেওঁৰ কুহিয়াৰৰ প্ৰয়োজন হৈছে আৰু ধৰা তেওঁৰ চেনীৰ অভাৱ হৈছে আৰু সেইকাৰণে তেওঁ কি লাগে কুঁহিয়াৰ লাগে কিন্তু তেওঁ ধানহে উৎপাদন কৰিছে তেওঁ কুহিয়াৰ উৎপাদন কৰা নাই এতিয়া তেওঁৰ অভাৱ কিদৰে আঁতৰ হ'ব তেওঁ কি কৰিব বিনিময় প্ৰথাৰ জৰিয়তে তেওঁৰ অভাৱ দূৰ কৰিব আৰু ধৰা হ'ল আৰু আন এজন ব্যক্তি আছে খ তেওঁ কি কৰিছে তেওঁক কুঁহিয়াৰ উৎপাদন কৰিছে আৰু তেওঁক কি লাগিব তেওঁক লাগিব ধান গতিকে তেওঁ ধান উৎপাদন কৰা নাই কুঁহিয়াৰ উৎপাদন কৰিছে গতিকে এতিয়া কি কৰিব ক আৰু খৰ মাজত বিনিময় হ'ব ক আৰু খৰ মাজত বিনিময় হ'ব কয় ধান যিমানখিনি উৎপাদন কৰিছিলে তাৰে এটা অংশ খক দিব আৰু তাৰ বিনিময়ত খ ক কয় খৰ পৰা কুঁহিয়াৰৰ এক অংশ সংগ্ৰহ কৰি ল'ব কয়ে ধান দিব কুঁহিয়াৰ লব আৰু খে ধান ল'ব আৰু কুঁহিয়াৰ ক আৰু খনিৰ্ভৰশীল নহয় তেওঁলোকৰ সলনি সামগ্ৰীৰ পোনপটীয়াই বিনিময় কৰি দুয়ো দুয়োৰে অভাৱ পূৰণ কৰিছে আৰু তেওঁলোকে কি কৰিছে এটা সামগ্ৰী বা বস্তুৰ সলনি আন এটা বস্তু পোনপটীয়াকে বিনিময় কৰি পেলাই দুয়োৰে অভাৱটো পূৰণ কৰিছে তলৰ ছবিখনলৈ চোৱা এইখন এখন মেলাৰ ছবি এইখন মেলা হৈছে জোনবিল মেলা জোনবিল মেলা মৰিগাঁও জিলাত হয় আৰু তাত কি হয় পৰম্পৰাগত বিনিময় প্ৰথা বৰ্তমানেও চলি আছে অৰ্থাৎ একৈশ শতিকাৰ আধুনিক যুগতো অব্যাহত আছে জোনবিল মেলা প্ৰত্যেক বছৰে মৰিগাঁও জিলাত হয় আৰু তাত কি হয় বিনিময় প্ৰথা প্ৰচলন হয় এই বিনিময় প্ৰথাটোত কিছুমান অসুবিধা আছে এইকাৰণে পিছলৈ মুদ্ৰা ব্যৱস্থাৰ ক্ৰম বিকাশ ঘটিছিল আমি এতিয়া বিনিময় প্ৰথাৰ কি অসুবিধাসমূহ চাওঁ আহা পুৰণিকালত মানুহৰ সংখ্যা বা জনসংখ্যা কম আছিল লগতে সমাজৰ কি আছিল একোখন ক্ষুদ্ৰ সমাজ আছিল গতিকে তেনেকুৱা পটভূমিত বিনিময় প্ৰথা কাৰ্যকৰী হৈছিল কিন্তু সময় গৈ থকাৰ লগে লগে বিনিময় প্ৰথাত কিছুমান অসুবিধাই দেখা দিছিল আৰু বিনিময় প্ৰথাৰ কেইটামান অসুবিধা আমি চাওঁ আহা প্ৰথম অসুবিধাটো হৈছে সংগতিবিহীন অভাৱ ইয়াত এই সংগতিবিহীন অভাৱনো কি আমি এটা উদাহৰণেৰে চাওঁ আহা ওপৰত উল্লেখ যে এটা উদাহৰণ কৰিছো আমি অলপ আগতে আলোচনা কৰিছো সেই উদাহৰণটোত খ আৰু কৰ মাজত অভাৱৰ মিল আছে অৰ্থাৎ ক কি লাগে কুঁহিয়াৰ লাগে আৰু খক ধান লাগে গতিকে আৰু কৰ ওচৰত ধান আছে আৰু খৰ ওচৰত কুঁহিয়াৰ আছে তেওঁলোকৰ মাজত অভাৱৰ যিটো মিল আছে দুয়োৰে অভাৱৰ যিটো সংগতি আছে সেইকাৰণে দুয়োৰে মাজত বিনিময় সম্ভৱ হৈছে কিন্তু আমি ধৰি ললোঁ যে খৰ ধানৰ প্ৰয়োজন হোৱা নাই খয় মাছে বিচাৰিছে তেনে অৱস্থাত ক আৰু খৰ মাজত কি হ'ব নোৱাৰিব বিনিময় হ'ব নোৱাৰিব ক খয় যদি ধান নালাগে খক মাছ লাগে তেতিয়াহ'লে ক আৰু খৰ মাজত বিনিময় হব নোৱাৰে তেতিয়া ক্ষয় কি কৰিব খয়ে মাছ উৎপাদনকাৰীজনক বিচাৰিব লাগিব ধৰি লোৱা হ'ল যে সেইজন এজন গ আৰু গয়ে যদি আকৌ খৰ পৰা কুঁহিয়াৰ নিবিচাৰি খৰিয় বিচাৰে তেতিয়া আকৌ খ আৰু গড়ৰ মাজতো বিনিময় হব নোৱাৰিব ইফালে গক আমি বিচাৰি পালো মাছ বেপাৰী হৈছে বা উৎপাদনকাৰীজন হৈছে গ মাছ উৎপাদন কৰি জন কিন্তু গুঁহিয়াৰ নালাগে তেওঁক আকৌ সৰিয়হ লাগে গতিকে তেতিয়া তেওঁৰ আৰু খৰ মাজতো বিনিময় হ'ব নোৱাৰিব আৰু এনেধৰণৰ অভাৱৰ সংগতিহীনতাৰ বাবে বিনিময় প্ৰথাটো ক্ৰমশ নোহোৱা হৈ গল আৰু মুদ্ৰাৰ যিহেতু আগমন হৈছিল গতিকে এই আগমনে এই অসুবিধা আঁতৰ কৰিলে কুঁহিয়াৰ ধাৰা উৎপাদন কৰিছিলে ক্ষয় গতিকে সেই কুঁহিয়াৰ উৎপাদন কৰি ক্ষয় বিক্ৰী কৰিলে আৰু সেই ধৰণেৰে এতিয়া তেওঁ কি কৰিব পাৰিব মাছ কিনিব পাৰিব আৰু মাছ বিকিলে গয়ে সেই মাছ বিকি পেলাই গয়ে এতিয়া তেওঁৰ কাৰণে সৰিয়হো কিনিব পাৰিব গতিকে মুদ্ৰাৰ এই আগমনে এই যিটো বিনিময় প্ৰথাৰ অসুবিধা এই অসুবিধাটো আঁতৰ কৰিলে বিনিময় প্ৰথাৰ দ্বিতীয়টো অসুবিধা হ'ল হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ অৰ্থাৎ উমৈহতীয়া এককৰ অভাৱ এইটোনো কি আমি বুজোৱা বিনিময়যোগ্য সামগ্ৰীৰ সংখ্যা বহুত প্ৰতিটো সামগ্ৰীৰ মূল্য আন সামগ্ৰীৰ মাধ্যমেৰে প্ৰকাশ কৰিব লাগিব যেনে এটা আপেলৰ বিপৰীতে তিনিটা মধুৰিআমৰ বিনিময় হৈছে গতিকে এটা আপেলৰ সমান হৈছে তিনিটা মধুৰীআম কিন্তু আপেলৰ বিনিময় হাৰ কেৱল এটাই হ'ব জানো অকল আপেলৰ লগততো অকল মধুৰিআম বিনিময় নকৰে আপেলৰ লগত তেওঁ ধানো বিনিময় কৰিব পাৰে বা চাউল বিনিময় কৰিব পাৰে সৰিয়হো বিনিময় কৰিব পাৰে গতিকে বিনিময় হাৰ কি হ'ব বেলেগ বেলেগ হ'ব বজাৰত যিমান সামগ্ৰী আছে ধান চাউল মাছ পাচলি আকৌ সেই সকলোবোৰ সামগ্ৰীৰ বিপৰীতে বিনিময়ৰ হাৰ থাকিব লাগিব বজাৰলৈ ওলাই যাওঁতে এগৰাকী ব্যক্তিয়ে ইমানবোৰ বিনিময়ৰ হাৰো মনত ৰাখি যাব লাগিব এইটো অসম্ভৱ কথা হ'ব কিন্তু মুদ্ৰা ব্যৱস্থাত মুদ্রা হৈছে এটা উমৈহতীয়া একক বজাৰৰ প্রতিটো সামগ্রীৰ মূল্য মুদ্ৰাৰ মাধ্যমেৰে প্রকাশ কৰা হয় একেটা সামগ্রীৰ বিনিময়ৰ হাৰ বেলেগ বেলেগ সামগ্রীৰ বিনিময় হাৰত প্র সকলোবোৰ সামগ্রীৰ বিনিময়ৰ হাৰ কেৱল মুদ্ৰাৰ মাধ্যমত প্রকাশ কৰাৰ বাবে বিনিময় প্রথাৰ এই অসুবিধাটো দূৰ হ'ল এতিয়া ইয়াতে এটা উদাহৰণ দিয়া হৈছে যে এজন মানুহে ধৰা হ'ল আপেল উৎপাদন কৰিছে এতিয়া তেওঁক আপেলৰ সলনি কি লাগে মধুৰিআম লাগে বা আন বস্তু লাগে গতিকে তেওঁ এটা আপেলৰ লগত তিনিটা মধুৰিআম বিনিময় কৰিছে ঠিক তেনেকৈ তেওঁ আকৌ আপেলৰ লগত চাউল বিনিময় কৰিছে আপেলৰ লগত মাছ বিনিময় কৰিছে আপেলৰ লগত ধান বিনিময় কৰিছে আপেলৰ লগত পাচলি বিনিময় কৰিছে কিন্তু ইমানবোৰ বিনিময়ৰ সাৰ কিমানটা আপেল দিব এক কেজি ধানত কিমান দিব এক কেজি চাউলত কিমান দিব গতিকে এই বিনিময় সাৰবোৰ কি হয় মনত ৰখাটো অসম্ভৱ কথা এনেকুৱা ধৰণৰ অসুবিধাৰ কাৰণে মুদ্ৰা ব্যৱস্থাটো হৈছে এটা উত্তম ব্যৱস্থা মুদ্ৰা ব্যৱস্থাত কি হৈছে মুদ্ৰা উমৈহতীয়া এক হৈ বজাৰত প্ৰতিটো সামগ্ৰীৰ মূল্য আপেলৰ দামো মূল্যৰে প্ৰকাশ কৰিব পাৰি আৰু চাউলৰ দামো ধানৰ দামো মাছৰ দামো মূল্যৰে প্ৰকাশ কৰিব পাৰি গতিকে একেটা সামগ্ৰীৰ বিনিময় হাৰ বেলেগ বেলেগ সামগ্ৰীৰ বিনিময়ৰ হাৰত প্ৰকাশ নকৰি সকলোবোৰ সামগ্ৰী বিনিময়ৰ হাৰ কেৱল মুদ্ৰাৰ মাধ্যমত প্ৰকাশ কৰাৰ বাবে বিনিময় প্ৰথাৰ এই অসুবিধাটো দূৰ হ'ল দ্বিতীয় অসুবিধাটো হ'ল বিভাজনীয়তাৰ অসুবিধা অৰ্থাৎ ভাগ কৰাৰ অসুবিধা এতিয়া কিছুমান সামগ্ৰী আছে যিবোৰ সৰু সৰু অংশলৈ ভাগ কৰিব নোৱাৰি এটা আপেলক কি কৰিব পাৰি দুটা আপেল চাৰিটা আপেল ছয়টা আপেল এনেকৈ ভাগ কৰিব পাৰি কিন্তু এটা হাতী এটা গৰু এটা ছাগলীক এনেকুৱা ধৰণৰ মানুহ বস্তুবিলাকক বা জীৱ জন্তুবিলাককতো ভাগ কৰিব নোৱাৰি ধৰা হ'ল এজন মানুহক কি লাগে এক কিলোগ্ৰাম চাউল লাগে কিন্তু আৰু এজন মানুহক কি লাগে হাতী এটা লাগে এতিয়া তেওঁলোকে কি কৰিব হাতীটোৰ গৰাকীক চাউলৰ প্ৰয়োজন হৈছে কিন্তু এক কিলোগ্ৰাম চাউল আৰু এটা হাতীৰ মূল্য সমান জানো সমানটো নহয় আৰু হাতীটোক কি কৰিব নোৱাৰি অবিভাজজনীয় ভাগো কৰিব নোৱাৰি অৰ্থাৎ হাতীটো সৰু সৰু অংশ লৈ ভাগ কৰি চাউলৰ লগত বিনিময় কৰাটো সম্ভৱ নহয় মুদ্ৰা ব্যৱস্থাত এই অসুবিধাটো নাট নাই গতিকে মুদ্ৰা হৈছে বিভাজনীয়তা বিভাজজনীয় গতিকে এনেকুৱা অসুবিধাৰ কাৰণেও বিনিময় প্ৰথাটো লাহে লাহে নোহোৱা হৈ গৈছিল এতিয়া মুদ্ৰা ব্যৱস্থাত কি হ'ল অধিক মূল্যৰ লেনদেনৰ বাবে যিদৰে মুদ্ৰা আৰু একেবাৰে কম মূল্যৰ লেনদেনৰ বাবেও সেইদৰে মুদ্ৰা আছে পাঁচ টকীয়া নোট আছে এহেজাৰ টকীয়া দুই হাজাৰ টকীয়াও নোট আছে ঠিক তেনেদৰে এক টকা দুই টকা পঞ্চাছ পইচালৈকেও মানে খুচুৰা কৰি ল'ব পাৰি গতিকে মুদ্ৰা ব্যৱস্থাটোত বিভাজনীয়তাৰ সুবিধা আছে বিনিময় প্ৰথাৰ আন এটা অসুবিধা হ'ল মূল্যৰ ভাণ্ডাৰৰ অভাৱ মূল্য বুলিলে কি সা সামগ্ৰীৰ মূল্য বুজিব লাগিব কিন্তু কিহত সামগ্ৰীবোৰ বেছিদিন নিটিকে অৰ্থাৎ বেছিদিন ভালে নাথাকে মাছ গাখীৰ কণী এইবিলাক বস্তু কি বেছিদিন সাঁচি ৰাখিব নোৱাৰি এইবোৰ যদি বেছিদিন সাঁচি থকা ৰখা যায় তেতিয়াহ'লে সেইবোৰ সামগ্ৰী নষ্ট হৈ যায় গতিকে বিনিময় প্ৰথাত মূল্যৰূপত সামগ্ৰীৰ ভাণ্ডাৰটো সঞ্চয় কৰিব লাগিব আনহাতে সামগ্ৰীৰ ভাণ্ডাৰ সঞ্চয় কৰি ৰখাটো সুবিধাজনক নহয় মুদ্ৰাই এই অসুবিধাটো কি কৰিলে আঁতৰ কৰিলে মুদ্ৰা সঞ্চয় কৰি পাচলিৰ আৰু ব্য়ক্তিগৰাকীয়ে কি কৰিব পাৰে এই জমা ধনখিনি সঞ্চয় নিজৰ লগত নাৰাখি বেংকতো জমা থব পাৰে যেতিয়াই প্ৰয়োজন হয় তেতিয়াই সঞ্চয় কৰি পোৱা ধনৰ বিপৰীতে লাগতিয়াল সামগ্রীসমূহ সংগ্ৰহ কৰি লব পাৰে মুদ্ৰা হ'ল সা সামগ্ৰীৰ মূল্যৰ ভাণ্ডাৰ বিনিময় প্ৰথাৰ এটা অসুবিধা হৈছিল কি মূল্যৰ ভাণ্ডাৰৰ অভাৱ বস্তুসমূহ বেছিদিন সাঁচি ৰাখিব নোৱাৰি বেয়া হৈ যায় বিনিময় প্ৰথাৰ এটা অন্যতম অসুবিধা হ'ল কি মূল্যৰ ভাণ্ডাৰৰ অভাৱ অৰ্থাৎ কিছুমান সামগ্ৰী আছে মাছ গাখীৰ কণী এইবোৰ কি হ'ল বেছিদিন সাঁচি ৰাখিব নোৱাৰি আৰু যদি সাঁচি ৰখা যায় এইবোৰ নষ্ট হৈ যায় কিন্তু এইবোৰ বিক্ৰী কৰি পোৱা টকা বা মুদ্ৰাসমূহ কি কৰিব পাৰি সাঁচি ৰাখিব পাৰি আৰু এই সাঁচি ৰাখিলে সঞ্চয় বা জমা ধনখিনি গতিকে এইটো বিনিময় প্ৰথাৰ এটা অসুবিধা আছিল যিটো মুদ্ৰা ব্যৱস্থা অহাৰ লগে লগে নোহোৱা হৈ গল আজিলৈ তোমালোকৰ ক্লাছটো ইমানতে সামৰিছো আশা কৰিছোঁ তোমালোকে বিনিময় প্ৰথা কি এই বিষয়ে এটা ধাৰণা হৈছে লগতে বিনিময় প্ৰথাৰ অসুবিধাসমূহো বুজি পাইছা ইয়াৰ পিছত আমি মুদ্ৰাৰ ক্ৰম বিকাশৰ বিষয়ে আলোচনা কৰিম